एक बार नाम बोल दो आपका, क्या नाम है? कार्तिक राज। हेलो फ्रेंड्स, मैं मुनीन शर्मा, अपने लोग चाहिए मुनीन शर्मा ब्लॉग। आज मैं बर्तमान गाड़ी भर बर्तमान बजिसे 5:25 और आम ऊल एकदम ढलपुआते मैं आम इतना जाए एकदम लंग जार्णी लंग ट्रिपत जाए मोर थामनेल तो सी गमे पासी आसो आम जी गाड़ी और कई जन आसो कत जाने डिटेल्स जाना एया हल कोचबिहार नतुनक बनवा एन गेट। আসো আমি বর্তমান গাড়ীত ইয়াৰ আপোনালোকে চাব পাৰিছোঁ আৰু আমি যাই আছোঁ লং ট্ৰিপ মানে লাভালৈ যাই আছোঁ কালিম্পং ডিষ্ট্ৰিক্ট আৰু লাভাত গৈ কিনে আপোনালোকক মই দেখুৱাম আৰু ফাইনেলি আহি পালোঁ গাইছ আমি লাভাৰ চহৰলৈ আৰু এইখন হৈছে মেইন গেট মানে মনেষ্ট্ৰীলৈ যোৱা এখন হৈছে মেইন গেট বলক মনেষ্ট্ৰীলৈ যাওঁ আৰু আপোনালোকক দেখুৱাওঁ ক'ত কি কি আছে কেনেকুৱা ভিউ। আছোঁ আমি বৰ্তমান কালিম্পং ডিষ্ট্ৰিক্টৰ লাভাত আৰু ফাইনেলি আমি আহি পালোঁ আৰু ইয়াৰ আপোনালোকক মই দেখুৱাইছোঁ ভিউ পইণ্ট আৰু আমি আহিছোঁ মোটামুটি 8 মই এই প্ৰীতি স্মৃতি মানে মোৰ ফুলহালি হাউমা সঞ্জিত দুটা কুৰ্মা আৰু এজন আছে। এইখিনি ঠাইৰ পৰা আপোনালোকে কাঞ্চনজংঘা আৰু মাউণ্ট এভাৰেষ্টৰ যি শৃংগবোৰ আছে বৰফেৰে ঢাকা সেইবোৰ আপোনালোকে ইজিলি দেখা পাব, একদম ধুনীয়া ভিউ দেখা পাব। চ' গাইজ, এটা সৰু ভাইটি ইয়াতে লগ পালোঁ আৰু ভাইটিজনে আমাক ৰাস্তা দেখাব মানে ক'ত ক'ত কি আছে। ইয়াৰে লোকেল হয়, সেইটো একবাৰ নাম বল দিওঁ আপোনাক, কিয় নাম হয়? কাৰ্তিক ৰাজ। ইয়াৰ নাম হ'ল কাৰ্তিক ৰাজ, ই ধুনীয়াকৈ জানে ক'ত কি কি আছে। ই আমাক ক'লে যে ওপৰত ওপৰত দধিপৰ যি টেম্পল ওপৰত যাব দিছে, ই আমাক দেখাই দিব কোনফালে যাব লাগে। কিটো আছে ন, এইফালে দি যাব দিছে ওপৰলৈ। কোন চে ক্লাছ মে পাৰতে হ'ল? ক্লাছ টু পাৰ। ঠিক আছে, চলো ওপৰত চলো। ঘরে লাগি যায় উপর উঠতে, যে সিঁড়ি বগাব লাগে, বাপরে। হ্যাঁ বলে তো লগ পালো কার্তিক রাজ। এইটো হৈছে বুদ্ধদেবৰ মেইন টেম্পল। চাওক তলৰ পৰা ওপৰলৈ উঠিলো। 1987 আৰু 1988 চনৰ এপ্ৰিল মাহত নিৰ্মাণৰ কাম আৰম্ভ হয় এই মনেষ্ট্ৰীটোৰ আৰু 1990 চনৰ 6 জুনত এই মনেষ্ট্ৰীটো মুকলি কৰা হয় আৰু ইয়াতে আহিলে আপোনালোকে বৌদ্ধ সন্ন্যাসীবোৰকো দেখা পাব। লগতে এখন দোকানো আছে, নানা ধৰণৰ বস্তু ইয়াতে কিনিব পাৰিব। 100 পৰা 120 টকালৈকে এই বস্তুবিলাকৰ দাম, বেগ, চাবি, ৰিং, বিভিন্ন ধৰণৰ বস্তু ইয়াত আপোনালোকে দেখিবলৈ পাব। সৰু সৰু কাপ আছে, ধুনীয়া ধুনীয়া কাপ, চাহ খোৱা কাপ, ডিজাইন কৰা কাপ, বহুত ধৰণৰ বস্তু আপোনালোকে ইয়াৰ পৰা ল'ব পাৰিব আৰু বৌদ্ধৰ মূৰ্তিও আছে। ভাইটিটোৱে যথেষ্ট সহায় কৰিলে, মানে ই আমাক দেখুৱাই দিলে ক'ত কি কি আছে। চ' ভাল লাগিল। কাৰ্তিক ৰাজ ন, তোমাৰ নাম কাৰ্তিক ৰাজ। ভাইটিটোক ভাল লাগিলে, সকলো 10 টকা এটা আছিলে ভাইটিটোক মই। চ' বাই বাই, থেংক ইউ, লাভ ইউ অল। নেক্সট ভিডিঅ' আকৌ আপোনালোকক লগ পাম। সেয়েহে যদি ভিডিঅ'টো ভাল লাগে লাগিব শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, অথবা ভিডিঅ'টো লাইকে প্ৰেছ কৰি দিব। আজিলৈ মানে থেংক ইউ ফৰ ৱাচিং মানে, বাই বাই।